नमस्कार सकुके स्वागतम जानसो आम एडुकेशनल यूट्यूब चेनेल यूनिक साइंस ट्यूटोरियल लो इतिम्य डिस्कस कर इलेक्ट्रिक पोटेंशियल एंड कैपेसिटेंस चैप्टर ऊपर और आज आम लेक्चर नम्बर 16 जो आम डिस्कस करम कैपेसिटेंस अफ ए पैरेलल प्लेट कैपेसिटर जितिया निकी कि कंडक्टिंग स्लैब तहतर मजद प्लेस करम तार कारण आम चुना कन्सिडर टू पैरेलल प्लेट हेविंग चार्ज प्लस किऊ एंड माइनास किऊ आम दुखन कंडक्टिंग चार्ज प्लेट कन्सिडर कर पजिटिवली चार्ज एन नेगेटिवली चार्ज ओके एंड तहतर एरिया की कन्सिडर कर डिस्टेंस बिटवीन द टू पैरेलल प्लेट आम कन्सिडर कर डि दैट इज कि हम ए और वैक्यूम इन बिटवीन द टू पैरेलल प्लेट एट ए डिस्टेंस ऑफ व्हाट सिंपली डि इट्स व्हाट नाउ इलेक्ट्रिक फील्ड बिटवीन द टू पैरेलल प्लेट आम अलरेडी कन्सिडर कर सो आम कैसा इलेक्ट्रिक फील्ड बिटवीन द पैरेलल प्लेट पैरेलल प्लेट आम जो कन्सिडार करूँ इन एयर वैक्यूम तक मैं इन एयर वैक्यूम कारण कन्सिडार कर इ नट दी ठीक है इन नॉर्मल इ इज इक्वल टू सिग्मा बाय एप्सिलॉन कन्सिडार करूँ है जो निकी सिग्मा इज व्हाट सिग्मा इज द सरफेस चार्ज डेंसिटी और हे सिग्मा मैं अलरेडी डेफिनेशन पाइस सिग्मा इज इक्वल टू कि सिंपली सिग्मा इज इक्वल टू क्यू बाय ए सिग्मा वैल्यू जो मैं आउटपुट कर दूँ दिस इक्वेशन बिकम्स कि हम सिंपली क्यू बाय ए एप्सिलॉन नॉट क्लियर ठीक है नेक्स्ट आम कन्सिडार करूँ एगेन पटेन्सियल डिफारेस विटुन द टू प्लेट्स ये दुखों मजदूर पटेन्सियल डिफारेस तो कन्सिडार करूँ विनट बी पटेन्सियल आम इन एयर स्पेस कन्सिडार करें कि पटेन्सियल तो नट डिनोट करो कि पटेन्सियल डिफारेस विटुन टू प्लेट्स देर इज विनट एंड इलेक्ट्रिक फील्ड इनट देर इज ए रिलेशन विटुन विनट एंड इनट आम रिलेशन पासी देर इज कि विनट इज इक्वल टू इनट डि मैं एक्सुअली पासी कि वि इज इक्वल टू इडि है ठीक है सो एक्सप्रेशन दूटार आम कि पालू इनट इज इक्वल एट पालू विनट बै डि और एट पालू इनट इज इक्वल टू क्यू बाय ए एप्सिलॉन नॉट ठीक है कि आम लगे कैपेसिटेंस लगे सो कैपेसिटेंस ऑफ द कैपेसिटर व्हेन ओनली एयर और वैक्यूम इन बिटवीन द टू पैरेलल प्लेट देन कैपेसिटेंस तो आम एयर और वैक्यूम कारण सी नॉट डिनोट करो सी नॉट इज इक्वल टू सिंपली कि हम सी इज इक्वल टू क्यू बाय वि कि आम क्षेत्र कि लैस वि नॉट इतना हे विनट वैल्यू तो आम कर सिम्पलि पुट कर दिले कि हम किनट वैल्यू इनट इन टू डि है यार जो मैं इन टर्म्स अफ किऊ लिखो किऊ टर्म्स किऊ जगत कि लिख पारिम इनट ए एप्सिलॉन नॉट लिख पारिमने सो यार फ्रम वन भी कन्सिडार करूँ फ्रम वन कन्सिडार कर लगभग किऊ कि कि लिख पारिम ए एप्सिलॉन नॉट इनट दैट डिवाइडेड बाय इनट बाय डि इतना इनट इनट केन्सल गुस जा सो फाइनल आम कि पा सी नॉट इज इक्वल टू कि पा एप्सिलॉन नॉट ए बाय डि सो दिस इज द व्हाट दिस इज द कैपेसिटेंस अफ द कैपेसिटर व्हेन ओनली एयर और वैक्यूम इन बिटवीन द टू पैरेलल प्लेट ठीक है सो कि पालू सी नॉट इज इक्वल टू एप्सिलॉन नॉट ए बाय डि एटा कि करू सो एटा आम कि करिम व्हेन वी प्लेस्ड ए कंडक्टिंग स्लैब अफ थिकनेस डि सॉरी थिकनेस टी एटा आम इतना कि करू एन कंडक्टिंग स्लैब प्लेस कर ठीक है जार निकी थिकनेस कि कन्सिडार कर टी ठीक है सो आम कि व्हेन यू प्लेस द कंडक्टिंग स्लैब अफ थिकनेस टी बिटवीन द टू प्लेट्स तेता कि हम चुना इलेक्ट्रिक फील्ड इनसाइड द स्लैब सदा कि है इनसाइड द कंडक्टिंग स्लैब इलेक्ट्रिक फील्ड तो कितना जीरो है सो इलेक्ट्रिक फील्ड ओनली एक्सटेंड ओवर कि हम ओनली एट ए डिस्टेंस अफ इयार डिस्टेंस किमान आसे डि एखिनित ना मैं बाकी थकी जो डिस्टेंस खि हम डि माइनास टी ठीक है सो इलेक्ट्रिक फील्ड इनसाइड द स्लैब जीरो हर कारण सो इलेक्ट्रिक फील्ड एक्सटेंस ओनली ओवर ए डिस्टेंस अफ व्हाट कि हम सिम्पलि डि माइनास टी ओके सो जीतु इतना कि जीत आम इलेक्ट्रिक फील्ड कमी आडोखर नाथकिले न इलेक्ट्रिक फील्ड मजदोखर सो कि इलेक्ट्रिक फील्ड कमी हर लगे कि हम पटेन्सियल कि हम कमी हम कारण इलेक्ट्रिक फील्ड और पटेन्सियल रिलेशन तो सिम्पलि कि पाँच दिस वन सो देट मीन जो डि इज जो प्रपोर्शनली कन्सटेंट कि हम डायरेक्टलि प्रपोर्शनल जो पटेन्सियल बढ़े इलेक्ट्रिक फील्ड बढ़ पटेन्सियल कमे इलेक्ट्रिक फील्ड कम एक क्षेत्र में इलेक्ट्रिक फील्ड कमी जा पटेन्सियल कमी गई है सपोज मैं कि कैसो जैसे पटेन्सियल नतुन पटेन्सियल कन्सिडर कर पटेन्सियल जी विनट आसे तार पटेन्सियल कमी गई कि सीम्पलि विनटर पर विशे ठीक है इतना कि हम जो इतना जीतु नतुन एट पटेन्सियल पाँच पटेन्सियल कि हम सो आम कन्सिडर कर नाउ द न्यू पटेन्सियल बिकम्स कि हम इन पटेन्सियल कि आसे वि इज इक्वल टू आम थे वि इज इक्वल टू इ डि और आम भी नट इज इक्वल टू अलग आगे लिखी गई इनट डि
হয়নে? এতিয়া আমাৰ ভি নটৰ পৰা কি চেঞ্জ হৈছে, ভি হৈ গৈছে। সো ভি ইনট ইলেক্ট্রিক ফিল্ড, ইলেক্ট্রিক ফিল্ড কি আছিলে ইনট, এতিয়া কোনটো ডিষ্টেঞ্চত, এই যোনটো ডিষ্টেঞ্চ বা থিকনেছ, সেই থিকনেছটোত কি থাকি গ'ল, অকল ইয়াৰ পৰা ইয়ালৈ আগতে কি আছিলে ডি আছিলে, সেইকাৰণে আমি কি লিখিছিলোঁ, ডাইৰেক্ট ডি লিখিছিলোঁ। এতিয়া কি হৈছে, যিহেতু মাজত স্লেপ প্লেচ কৰাৰ পাছত ইয়াত কি আছে, এডোখৰত ইলেক্ট্ৰিক ফিল্ড জিৰ' গতিকে থাকিব কি অনলি ডি মাইনাছ টি লেংথত থিকনেছত, চ' কি হ'ব ডি মাইনাছ টি হ'বনে? এতিয়া এই যোনটো ইনট, ইনটৰ ভেল্টো মই ওপৰৰ পৰা প্লেচ কৰি দিওঁ, কি লিখিব পাৰিম, কিউ এ এপচাইলন পাৰিমনে? চ' তাক মই যদি পুট কৰি দিওঁ কি হ'ব, কিউ বাই এ এপচাইলন নট ইনটো কি ডি মাইনাছ টি, চ' দিছ ইজ ভি হয়নে? এতিয়া আমাক কি লাগে, আমি ইয়াৰ পৰা যদি কওঁ এই কিউটো যদি তললৈ লৈ আহোঁ, ভি বাই কি হ'ব, কিউ, চ' ভি বাই কিউ হ'লে কি হ'ব, চিম্পলি ডি মাইনাছ টি বাই এপচাইলন নট এ হয়নে? ইয়াক মই উল্টাকৈ যদি লিখোঁ কিউ বাই ভি লিখিব পাৰিমনে? চ' কি হ'ব তেতিয়াহ'লে এপচাইলন নট এ বাই কি ডি মাইনাছ টি হয়। কিন্তু আমি এটা জানো, সিন্স কি সি ইজিকেল টু কিউ বাই ভি এটা ৰিলেশ্যন পাই আহিছোঁ, চ' দিছ ইজ কি কেপাচিটেঞ্চ, ত' ইয়াৰ জেগাত মই কি লিখিব পাৰিম, সি ইজিকেল টু কি কিউ বাই ভি লিখিলোঁ, চ' কি হ'ব এপচাইলন নট এ বাই ডি মাইনাছ টি হয়নে? ঠিক আছে, তাকে যদি মই এই ডিটো কমন লৈ লওঁ, চ' এক্সপ্ৰেশ্যনটো কি হৈ যাব, এপচাইলন নট এ ডি যদি কমন লওঁ ওৱান মাইনাছ কি হ'ব টি বাই ডি, ঠিক আছে। চ' এইটো যোনটো ইকুৱেশ্যন পালোঁ, ছাপ'জ এইটো ইকুৱেশ্যন আমাৰ টু ধৰিছোঁ ইয়াত হয়নে, চ' দিছ ইকুৱেশ্যন টু কি হ'ব কেপাচিটেঞ্চ অফ দ্য কেপাচিটাৰ ৱেন এ গ্লাছ স্লেব ইজ প্লেচ ইন বিটুইন দ্য টু পেৰেলেল প্লেটছ হুজ থিকনেছ ইজ হোৱাট টি, ঠিক আছে। এতিয়া আমি কি কৰিছোঁ, এইটো আমি ইকুৱেশ্যন থ্ৰী লওঁ, এইটো ইকুৱেশ্যন আমি টু লৈছোঁ ছাপ'জ, ঠিক আছে। এতিয়া ইয়াত কি আছে, এপচাইলন নট এ আৰু বাই ডি আছে, মই তাৰ জেগাত এপচাইলন নট এ বাই ডি জেগাত কি লিখিব পাৰোঁ, চি নট লিখিব পাৰোঁনে? সেই ক্ষেত্ৰত আমি কি লিখিব পাৰোঁ, দেয়াৰফৰ আমি এনেকৈ লিখিব পাৰিমনে যে চি ইজ ইকুৱেল টু চি নট বাই কি লিখিব পাৰোঁ, ওৱান মাইনাছ টি বাই ডি হয়নে? সেইটো লিখিব পাৰিমনে? যিহেতু কি হ'ল এপচাইলন নট এ বাই ডি জেগাত কি পাইছিলোঁ আমি অলৰেডি চি নট, চ' দিছ গিভছ দ্য কেপাচিটেঞ্চ, দিছ গিভছ দ্য কেপাচিটেঞ্চ অফ দ্য পেৰেলেল প্লেট কেপাচিটৰ ৱেন এ কণ্ডাক্টিং স্লেব is placed in between the two parallel plate having air or vacuum initially, ঠিক আছে। এতিয়া আমি কি কৰোঁ, simply আমি suppose কৰিছোঁ যে if the conducting slab completely fills the space বিটুইন দ্য পেৰেলেল প্লেটছ, এতিয়া কি হ'ব, যদি আমি কি কৈছোঁ যে কণ্ডাক্টিং শ্লেব কমপ্লিটলি ফিলছ দ্য স্পেচ বিটুইন দ্য প্লেটছ, মানে আগতে আমি কি কৈছোঁ যোনটো শ্লেব প্লেচ কৰিছোঁ, ঠিক আছে, সেই শ্লেবটোৰ থিকনেছটো কি আছিলে ডি, চৰি টি, আৰু বাকী এইখিনি কি হ'ল খালী আছে, এয়াৰ আছে, এইখিনি কি আছে খালী আছে। এতিয়া ছাপ'জ এই যোনটো আমি শ্লেব কনচিডাৰ কৰিছোঁ কমপ্লিটলি ফিল্ড হয় মানে ইয়াৰ পৰা ইয়ালৈ, মানে আপটো কি হ'ব ডি লেংথলৈকে, চ' ডেট মিনছ সেই ক্ষেত্ৰত থিকনেছ টি চেঞ্জেছটো হোৱাত ডি হ'বনে? চ' তেতিয়া কি হ'ব দেট ইজ টি ইজ ইকুৱেল টু কি হ'ব দিয়ে, দেন কি হ'ব আমি যদি স্পেচ ইয়াত পুট কৰি দিওঁ, আমি কি পাইছিলোঁ এক্সপ্ৰেশ্যনটো চি ইজ ইকুৱেল টু চি নট বাই, আমি চিম্পলি কি পাইছিলোঁ ওৱান মাইনাছ টি বাই ডি, এই এক্সপ্ৰেশ্যনটো পাইছিলোঁ হয়নে? চ' ইয়াত যদি আমি পুট কৰি দিওঁ চি নট ওৱান মাইনাছ ডি বাই ডি হৈ যাবনে? ত' ডি বাই ডি মানে কি ওৱান, ওৱান মাইনাছ ওৱান ইজ হোৱাট, চ' দেট ইজ চি নট বাই কি জিৰ' হুইচ ইজ ইকুৱেল টু হোৱাট ইনফিনিটি, চ' আমি কি পালোঁ দিছ ওৱান, চ' এই ক্ষেত্ৰত কি পাব পাৰিম দেট ইজ কেপাচিটেঞ্চ অফ দ্য কেপাচিটাৰ উইল বিকাম হোৱাট ইনফাইনাইট, ঠিক আছে। চ' এইটো এইটোৱে আমাৰ যে টপিক আছিলে একদম চিম্পল আছিলে, ইয়াত কি কৰিছিলোঁ চোৱা, মই প্ৰথমবাৰ আকৌ এবাৰ ৰিভিজন কৰি দিছোঁ, দুখন প্লেট আছিলে পেৰেলেল প্লেট, এখন পজিটিভলি চাৰ্জ, এখন কি নিগেটিভলি চাৰ্জ, তেহেঁতৰ মাজত এৰিয়া আছিলে এ, পটেঞ্চিয়েল আমি বিটুইন দ্য টু প্লেচ কনচিডাৰ কৰিছিলোঁ ভি নট ইনিচিয়েলি, ঠিক আছে। তাৰপিছত কি কৰিলোঁ, তাৰ কাৰণে আমি কি কৰিছোঁ কেপাচিটেঞ্চ লৈছোঁ, যিহেতু আমি এয়াৰৰ ভেকুম থকাৰ কাৰণে প্ৰথমতে আমি এইখন শ্লেব কনচিডাৰ কৰা নাছিলোঁ, তেতিয়া আমি কনচিডাৰ কৰিছোঁ ইলেক্ট্ৰিক ফিল্ড কিমান হৈছে ই নট ইজ ইকুৱেল টু ছিগমা বাই এপচাইলন নট, অৰ ছিগমা জেগাত আমি কিউ বাই এ পুট কৰি দিছোঁ, যিহেতু ছাৰ্ফেচ চাৰ্জ ডেন্সিটি ইজ ইকুৱেল কি আছিলে চাৰ্জ পাৰ ইউনিট এৰিয়া, চ' আৰু এটা ৰিলেশ্যন পাইছিলোঁ পটেঞ্চিয়েল আৰু ইলেক্ট্ৰিক ফিল্ডৰ দেট ইজ ভি নট ইজ ইকুৱেল টু ই নট ডি বাই ই ইজ ইকুৱেল টু ভি বাই ডি, কেপাচিটেঞ্চৰ ডেফিনেশ্যন কিউ বাই ভি তাত আমি পুট কৰি দিছোঁ এই দুটা, চ' ফাইনেল এক্সপ্ৰেশ্যন পাইছোঁ আমি কি চি নট ইজ ইকুৱেল টু এপচাইলন এ বাই ডি, ঠিক আছে। এতিয়া কি কৰিছোঁ, এই যোনটো মাজৰ স্পেচ আছিলে এয়াৰ আছিলে তাত আমি এটা কি কৰিছিলোঁ শ্লেব প্লেচ কৰিছিলোঁ, তেতিয়া শ্লেব প্লেচ কৰাৰ পিছত কি হৈছে
আমি অলরেডি পাইছোঁ যে স্লেপ যেটা প্লেস কৰিলোঁ তাৰ নেকি থিকনেছ আছিলে কিমান টি হয়নে আৰু ইলেক্ট্রিক ফিল্ড আমাৰ কি হৈছিলে ইনসাইড এ স্লেপ ইজ ৱাট জিৰো হৈছিলে এইখিনি পাইখিনি এই যোনখিনি এৰিয়া কনচিডাৰ কৰিছে দেট ইজ টি থিকনেছ হ'ল এৰিয়াটো সেইডোখৰত কি হৈছে ইলেক্ট্রিক ফিল্ড নাই তেতিয়া আছে কতিডাল এইখিনিত আছে এইখিনিত আছে চ' এইখিনি আৰু এইখিনি কোনখিনি দেট ইজ ডি মাইনাছ টি চ' সেই ডি মাইনাছ টিত পটেঞ্চিয়েল কিমান হ'ব আমি কেলকুলেট কৰিম এতিয়া যিহেতু ইলেক্ট্রিক ফিল্ড নাইকিয়া হৈছে মানে কি এই এৰিয়াত কমি গৈছে চ' ইলেক্ট্রিক ফিল্ড কমাৰ লগে লগে পটেঞ্চিয়েলটো কি হ'ব কমি আহিব যিহেতু আমাৰ ডাইৰেক্টলি প্ৰপৰ্চনেলটো কি হয় ইটো এইটো কি হয় ডাইৰেক্টলি প্ৰপৰ্চনেল চ' সেই ক্ষেত্ৰত আমাৰ পটেঞ্চিয়েলটো নতুন পটেঞ্চিয়েল যিটো কনচিডাৰ কৰিছোঁ কি হৈছে ভি ইজিকেল টু ইনত ডি হ'ব লাগে কিন্তু এতিয়া ডি মানে কি থিকনেছটো কমি আহিছে দেট ইজ কি ডি মাইনাছ টি তাত ইনতো মই এক্সপ্ৰেশ্যনটো পুট কৰি দিছোঁ আৰু চিম্পলি কেলকুলেট কৰিছোঁ কৈছোঁ কিউটো তললৈ লৈছোঁ ভি বাই কিউ জেগাত কি লিখিছোঁ উল্টা কৰি চি লিখিছোঁ চ' এক্সপ্ৰেশ্যন বিকাম দিছ ওৱান চ' দিছ ইজ দ্য টোটেল কেপাচিটেঞ্চ অ'কে অফ দ্য কেপাচিটৰ ৱেন কি হৈছে যেতিয়া আমি এটা কণ্ডাক্টিং শ্লেপ পেৰেলেল প্লেটৰ মাজত প্লেচ কৰিছোঁ আৰু নেক্সট আমি যদি কমপ্লিটলি ফিল্ড কনচিডাৰ কৰিছোঁ টি ইজিকেলি ডি হৈ গৈছে সেই ক্ষেত্ৰত আমি কি পাইছোঁ কেপাচিটেঞ্চ অফ দ্য কেপাচিটৰ উইল বিকাম ইনফাইনাইট ক্লিয়াৰ চ' যদি তোমালোকে ষ্টেপ বাই ষ্টেপ চাইছা ভিডিঅ'টো বুজি পাইছা বুলি আশা কৰিছোঁ আৰু যিসকলে আমাৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই মই কেইটামান ভিডিঅ' আজি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকবোৰ দি থৈছোঁ তাৰ উপৰি তোমালোকে আমাৰ প্লে'লিষ্টৰ পৰা চাব পাৰিবা আমাৰ আগৰ চেপ্টাৰটো ইলেক্ট্ৰিক চাৰ্জাৰ্ছ এণ্ড ফিল্ড চেপ্টাৰটোৰ বিষয়েও তোমালোকে প্লে'লিষ্টৰ পৰা ভিডিঅ'বোৰ চাব পাৰিবা চ' যদি তোমালোকে ভিডিঅ'বোৰ চাই ভাল পাইছা নিজৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিবা কাইণ্ডলি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ প্ৰত্যেকটো ভিডিঅ' তোমালোকে পাই থাকা চ' আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ পৰৱৰ্তী পৰ্যায়ত আমি পিছৰ যিটো বস্তু ডিছকাছ কৰিম সেইটো হ'ব আমাৰ এতিয়া আমি যিহেতু এটা কণ্ডাক্টিং শ্লেপ প্লেচ কৰিছিলোঁ নেক্সট বাৰ আমি ডাই ইলেক্ট্ৰিক শ্লেপ প্লেচ কৰিম আৰু এই দুটাৰ মাজত ৰিলেশ্যনটো বহুত দৰকাৰী এটা পৰীক্ষাত আহে আমাৰ এণ্ট্ৰেঞ্চৰ ক্ষেত্ৰতো বস্তু দৰকাৰী এতিয়া আমি কণ্ডাক্টিং শ্লেপ প্লেচ কৰিছোঁ নেক্সট বাৰ আমি ডাই ইলেক্ট্ৰিক শ্লেপ প্লেচ কৰিলে কেপাচিটেঞ্চ কিমান হয় আমি কেলকুলেট কৰিম ঠিক আছে চ' পিছৰ ভিডিঅ'টো তোমালোকে চাবা ইম্পৰ্টেণ্ট হয় চ' আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ইউনিক্স ইনষ্টিটিউটৰ পৰা তোমালোকক ধন্যবাদ জনাইছোঁ।